নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞানপোহৰলৈ বন্ধু বান্ধৱীসকল পুনৰ আপোনালোকৰ বাবে নতুনকৈ কিছুমান বিভাগত নতুন নতুন চাকৰি পদ খালী হৈছে য'ত আপোনালোকৰ বাবে দুটাকৈ বিভাগত পুনৰ ওঠৰশ প্লাছ পদ মুকলি হৈছে চ' এই পদখিনিৰ কাৰণে আমাৰ অসমৰ সকলো ল'ৰা ছোৱালী তথা ভাৰতীয় সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব গতিকে বন্ধু বান্ধৱীসকল এই ওঠৰশ প্লাছ পথ ক'ৰ ক'ৰ পৰা আপোনালোকৰ বাবে মুকলি হৈছে লগতে কি কি ভাগৰ ফালৰ পৰা মুকলি হৈছে সকলোখিনি আলোচনা কৰিম লগতে আপোনালোকৰ শিক্ষা বয়স কিমান লাগিব সকলোখিনি জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব গতিকে আপোনালোকৰ ভিডিঅ'টো পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ চ' ফ্ৰেণ্ডছ পোনপ্ৰথমতে আপোনালোকক জেনেৰেল ডিউটিৰ ফালৰ পৰা নেভিকত টু ছিক্সটি প'ষ্ট এটা মুকলি হৈছে আৰু এই প'ষ্টখিনিৰ কাৰণে আপোনালোকৰ ক্লাছ টুৱেলভ পাছ কৰা হ'ব লাগিব লগতে আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব মেথেমেটিক্স আৰু ফিজিক্স চ' এনেদৰে আপোনালোকৰ নেভিকৰ জেনেৰেল ডিউটি প'ষ্ট মুকলি হৈছে তাৰপিছত আপোনালোকৰ য়ান্ত্ৰিকৰ প'ষ্ট মুকলি হৈছে ট'টেল ছিক্সটিটা আৰু এই ছিক্সটিটা য়ান্ত্ৰিকৰ প'ষ্টটোৰ কাৰণে আপোনালোকৰ শিক্ষাগতা হ'ব লাগিব ক্লাছ টেন পাছ ফ্ৰম ৰিকগনাইজ যিকোনো এখন ব'ৰ্ডৰ ফালৰ পৰা যিখন আমাৰ চি অ' বি এছ চি বা আপোনালোকে ডিপ্ল'মা কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিকছ টেলিকমিউনিকেশ্যন ৰেডিঅ' পাৱাৰ ইঞ্জিনিয়াৰিং ফালৰ পৰা আপোনালোকৰ দুবছৰ বা তিনিবছৰ আপোনালোকে এপ্ৰুভ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব নাইবা আপোনালোকে ক্লাছ টেন বা ক্লাছ টেন পাছ কৰা হ'ব লাগিব যিকোনো এখন চি বি অ' এছ চি ফালৰ পৰা অৰ্থাৎ কাউঞ্চিল অফ বৰ্ডছ ফৰ স্কুল এডু এডুকেচনৰ ফালৰ পৰা আপোনালোকৰ পাছ কৰা হ'ব লাগিব বা আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিকছ টেলিকমিউনিকেশ্যন ৰেডিঅ'ত থাকিব লাগিব দুবছৰ বা তিনিবছৰ আপোনালোকে থাকিব লাগিব চ' বন্ধু বান্ধৱীসকল ইণ্ডিয়ান নেভিৰ ফালৰ পৰা আপোনালোকৰ এই তিনিশ বিশটা যি নেভিক জেনেৰেল টিটি আৰু ইয়ান্ত্ৰিকৰ প'ষ্ট মুকলি হৈছে এই প'ষ্টখিনিৰ কাৰণে যদি আপোনালোকে আবেদন কৰে আপোনালোকৰ বয়সৰ সময়সীমা লাগিব মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম বয়স আপোনালোকৰ লাগিব বাইছ বছৰ তাৰ লগতে বন্ধু বান্ধৱীসকল আপোনালোকৰ ইয়াত এই লেচন দিয়া আছে এই লেচন আপোনালোকৰ এছ চি আৰু এছ টিৰ কাৰণে থাকিব পাঁচ বছৰ অ' বি চি কাৰণে থাকিব তিনি বছৰ এনেদৰে আপোনালোকৰ ইয়াতে এই লেচনবিলাক দিয়া আছে এক্সামিনেশ্যন ফিজবিলাক আপোনালোকে যদি চাই অৰ্থাৎ এপ্লিকেশ্যন ফিজে আপোনালোকৰ হ'ব ইউ আৰ অ' বি চিৰ কাৰণে থ্ৰী হাণ্ড্ৰেড টকা আৰু এছ চি আৰু এছ টিৰ কাৰণে কোনো ধৰণৰ ইয়াতে ফিজ উল্লেখ কৰা নাই আৰু ফিমেলৰ কাৰণে আপোনালোকে এই অ' বি চি আৰু ইউ আৰতে আপোনালোকে দিব লাগিব পে'মেণ্ট মোৰতো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি কৰিব পাৰিব ছ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে কেনেদৰে কৰিব আপোনালোকে ইণ্ডিয়ান নেভিৰ যিটো অফিচিয়েল প'ৰ্টেল আছে তাতে গৈ আপোনালোকে যিটো বৰ্তমান সময়ত নেভিক জেনেৰেল ডিউটি বা ইয়ান ঠিকৰ পষ্টটোৰ কাৰণে লিংক মুকলি হৈছে তাত আপোনালোকে ক্লিক কৰি আপোনালোকে আবেদন কৰিব পাৰিব বা আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেভ কৰিলেও আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেভ কৰি তাত থকা লিংকটোত ক্লিক কৰি আবেদন কৰিব পাৰিব গতিকে আবেদন কৰিব কাৰণে আপোনালোকৰ ষ্টাৰ্ট ডেট হৈছে আপোনালোকৰ তেৰ জুন তাৰিখৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট আপোনালোকৰ আছে থাৰ্ড জুলাই গতিকে জুলাই তিনি তাৰিখৰ আগত আপোনালোকে এই পষ্টখিনিৰ কাৰণে আবেদন কৰিব লাগিব চ' ফ্ৰেণ্ডছ তাৰপিছত আপোনালোকৰ আৰু তাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এচিষ্টেণ্ট চাব ইনস্পেক্টৰ ষ্টেনোগ্ৰাফাৰ কম্বেটেণ্ট ষ্টেনোগ্ৰাফাৰ এণ্ড ৱাৰ এন অফিচাৰ পাৰ্চনেল এচিছ এচিষ্টেণ্টত ট'টেল টু ফ'ৰ্টি থ্ৰীটা প'ষ্ট আপোনালোকৰ বাবে মুকলি হৈ আছে আৰু যিখিনি আমাৰ মিলিটেৰী প'ষ্ট হয় আৰু ইয়াতে আপোনালোকৰ কে এফ ৱাইজ থাকিব আপোনালোকৰ বি এছ এফত সোতৰটা প'ষ্ট চি আৰ পি এফত একৈছটা প'ষ্ট থাকিব আই টি টি বিত ছাপন্নটা প'ষ্ট থাকিব চি আই এছ এফত এশ ছয়চল্লিছটা প'ষ্ট থাকিব আৰু এছ এছ বিত আপোনালোকৰ তিনিটা পোষ্ট থাকিব এনেদৰে আপোনালোকৰ এচিষ্টেণ্ট ছাব ইনস্পেক্টৰ আপোনালোকৰ দুশ তিয়াল্লিছটা প'ষ্ট মুকলি হৈ আছে তাৰপিছতে হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল কম্পেটেণ্ট মিনিষ্ট্ৰিয়েল এণ্ড হাবিল্ডাৰ ক্ৰেকৰ ফালৰ পৰা আপোনালোকৰ বাৰশ তিৰাশীটা প'ষ্ট মুকলি হৈছে যিখিনি আমাৰ গ্ৰেড ফ'ৰ প'ষ্ট বুলি ক'ব পাৰিম অৰ্থাৎ আপোনালোকে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট দুটা থাকিব আপোনালোকৰ বাৰশ তিৰাশীটা প'ষ্ট আৰু এইখিনি আপোনালোকৰ কেফ এ যদি চাবলৈ যে বি এছ এফত তিনিশ দুটা পোষ্ট আছে চি আৰ পি এফত দুশ বিয়াশীটা আছে আই টি বি বিত এশ তেষষ্ঠিটা আছে চি আই এছ এফত চাৰিশ ছয়ান্নব্বৈটা আছে এছ এছ বিত পাঁচটা আছে আৰু আমাৰ আছাম ৰাইফলত পঁয়ত্ৰিছটা প'ষ্ট মুকলি হৈছে চ' বন্ধু বান্ধৱীসকল এই প'ষ্টখিনি আপোনালোকৰ মুকলি হৈছে বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্ছ অৰ্থাৎ বি এছ এফৰ ফালৰ পৰা ট'টেল পোন্ধৰশ ছাব্বিছটা য'ত আপোনালোকৰ এ এছ আই ষ্টেনোগ্ৰাফাৰ আৰু কনষ্টেবল হেড কনষ্টেবল মিনিষ্ট্ৰিয়েলৰ প'ষ্ট মুকলি হৈছে গতিকে এই প'ষ্টখিনিৰ কাৰণে যদি আপোনালোকে আবেদন কৰে তেন্তে আপোনালোকৰ আবেদনৰ বয়সৰ সময়মাহ হ'ব লাগিব মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম হ'বলৈ আপোনালোকৰ ইয়াতে পঁচিছ বছৰ অৰ্থাৎ ওঠৰ বছৰৰ পৰা পঁচিছ বছৰ যিখিনি আমাৰ কেণ্ডিডেট আছে তেওঁলোকে এই প'ষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ এই লেচন দিয়া আছে অ' বি চিৰ কাৰণে তিনি বছৰ এছ চিৰ কাৰণে পাঁচ বছৰ আৰু এছ টিৰ কাৰণে পাঁচ বছৰ শিক্ষাগত হ'লে আপোনালোকে মিনিমাম ইয়াতে টুৱেলভ পাছ কৰা হ'ব লাগিব যিকোনো এখন গভাৰ্মেণ্ট বা ৰিকুইপনেছ ব'ৰ্ড বা ইনষ্টিটিউটৰ ফালৰ পৰা এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে ইউ আৰ অ' বি চিৰ কাৰণে আপোনালোকৰ এশ টকা ফিজ বিচাৰিছে বাকী এছ চি এছ টি ফিমেল দিব নালাগে বি এছ এফ কেণ্ডিডেট আপোনালোকে ইয়াতে কোনো ধৰণৰ ফিজ ইয়াতে দিব নালাগে পে'মেণ্ট মইতো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব গতিকে অ' বি চি ইউ আৰ আৰু যিখিনি আমাৰ পি ডাব্লিউ থাকিলে তেওঁলোকে এশ টকা ফিজ ইয়াতে পে' কৰিব লাগিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে বি এছ এফৰ যিটো বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ অফিচিয়েল প'ৰ্টেল ষ্টাৰ্ট কৰি আপোনালোকে আবেদন কৰিব পাৰিব নাইবা আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেক কৰি পিনেও আপোনালোকে আমাৰ লিংকত ক্লিক কৰি আবেদন কৰিব পাৰিব চ' এই আবেদনৰ কাৰণে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটছবিলাক হৈছে আপোনালোকৰ আবেদনৰ তাৰিখ ন জুন আছিলে তথা ন জুনৰ পৰা আপোনালোকৰ আবেদন ষ্টাৰ্ট হৈছে আৰু আঠ জুলাইলৈকে আপোনালোকৰ আবেদন চলি থাকিব গতিকে জুলাই আঠ তাৰিখৰ ভিতৰত আপোনালোকে এই প'ষ্টখিনিৰ কাৰণে আবেদন কৰি ল'ব কাৰণ যিহেতু ইয়াতে আমাৰ কে এফ ৱাইচ প'ষ্ট যথেষ্ট মুকলি হৈছে যিখিনি আমাৰ হেড কনষ্টেবল আৰু এ এছ আই প'ষ্টো আছে গতিকে এনেদৰে আপোনালোকে এই প'ষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল এনেদৰে আপোনালোকৰ দুটা ভাগৰ ফালৰ পৰা মুকলি হৈ থকা ওঠৰশ প্লাছ পদৰ তথ্য আপোনালোকক এই ভিডিঅ' দিবলৈ ট্ৰাই কৰিলোঁ গতিকে ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ দুই যেন পাৰে শ্বেয়াৰ কৰিব তাৰ উপৰি বন্ধু বান্ধৱীসকল এনেধৰণৰ নতুন নতুন চাকৰি খা খবৰ পাই থ'বৰ কাৰণে আপোনালোকে প্লিজ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে ঘণ্টা পেলটো বজাবলৈ নিশ্চয় নাপাহৰিব চ' ফ্ৰেণ্ডছ আজিৰ ভিতৰত লাইক কৰি আজিৰ ইমানেই সামৰিছোঁ ধন্যবাদ জয় অসম